হালধীয়া শাৰী পিন্ধা মুখত মিচিকিয়া হাঁহি গোলপীয়া ছাতিৰে আৱৰিত গুঞ্জৰিত শৰীৰৰ মিঠা ভাৱনাৰ তুমিজনী দেখিছিলোঁ তোমাক নিস্তব্ধ আলিবাটৰ চিপচিপীয়া বৰষুণ জাকত ৰৈ আছিলা হয়তো তুমি কাৰোবাৰ অপেক্ষাত মোৰ সুধিব মন গৈছিল তোমাৰ নাম ঠিকনা কিন্তু মনত ভয়বোৰে চানি ধৰিছিল তুমি কি জানি অভিমান কৰি আঁতৰি যোৱা তথাপিও তোমাক মই বহুত সময় ধৰি চাই আছিলোঁ আৰু হয়তো তুমিও এবাৰ কেৰাহীকৈ চাইছিলা সোণ বৰণীয়া চকুযোৰ তুলি মোলৈ বুলি দূৰণিৰ পৰাই ৰদাগি চাওঁ তোমাক আজি বাৰে বাৰে মনে মনে মই তোমাৰ নাম কি হ'ব তাকেই ভাবিছিলোঁ শেৱালী দুবৰী কাবেৰী তৰালী জোনাৰী নে পৰী হয়তো পৰিয়েই হ'ব সৌন্দৰ্য আৰু মুখৰ হাঁহিটোৱে হয় নহয় শেৱালী কাবেৰী আৰু দুবৰীওতো হ'ব পাৰে শান্তি আৰু স্বতঃস্ফুট সুগন্ধিৰ প্ৰতীক হয় নে তৰালী ভাবিলেই চোন সকলো আউল লাগি যায় যিয়েই হওক তোমাৰ সঠিক নাম ঠিকনা কিন্তু তুমি যে মোৰ হৃদয়ত বাস কৰা সৰল পবিত্ৰতা বাস্তৱৰ বাস্তৱায়িকতা আৰু সুখ দুখৰ ভাৱনাময় লগৰী তুমি বাৰু গান গোৱা নেকি শব্দসুৰৰ ধ্বনিবোৰ অনুভৱ কৰি নে তুমি নৃত্য কৰা অভিনয়ৰ দৃশ্যৰাজিৰে মানুহক মনোৰঞ্জন কৰি হয়তো তুমি কবিতা লিখা মনৰ ভাৱবোৰ বিচাৰ বিশ্লেষণ কৰি অথবা তুমি চিত্ৰাংকন কৰা ৰামধেনুৰ ৰংবোৰ সাল বিখলি কৰি মনত হেজাৰ প্ৰশ্ন কিন্তু বিচাৰি পোৱা নাই মই কোনো উত্তৰ কিনকিনীয়া বৰষুণজাক পৰিলেই আজিকালি নিস্তব্ধ আলিবাটত তুমি ৰৈ থকা ক্ষণটোলৈ মনত পৰে মোৰ কি জানিবা তোমাক পুনৰ এবাৰ বিচাৰি পাওঁ আৰু লাজুকী ভৰা তোমাৰ মুখনি হেঁপাহ পলুৱাই চাওঁ আবেগৰ জোৱাৰত বাউলি মন হেঁপাহৰ দুমোজাত থমকা ক্ষণ